हेलो एवरीवन केने खबर आपनको आशा करो आपलोक সকলো ভালে কুশলে আছে আৰু সুস্থ আছে ভালে কুশলে থকাটোকে বিচাৰো আৰু মই শিখাই আপোনাক সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো আজিৰ ভিডিঅ'টো মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো আমৰ জুচৰ এটা ৰেচিপি এতিয়া যেহেতু আমৰ বতৰ আৰু সকলোৰে ঘৰে ঘৰে আম আমেই নহয় জানো গতিকে আপোনালোকেও এনেকৈ আমৰ জুচ বনাই খাব পাৰিব পকা পকা আম ধুনীয়া ধুনীয়া আম ওলাইছে এতিয়া বজাৰত ওলাইছে ঘৰতো মানে যাৰ যাৰ ঘৰত আম আছে সেইবোৰ পকিব সময় হৈছে গতিকে আপোনালোকেও আশা কৰো এনেকৈ বনাই পেলাই খাব পাৰিব গতিকে মই আমৰ জুচৰ ৰেচিপি এটাকে আপোনালোকলৈ লৈ আহিলো আৰু আশা কৰিছো আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহলে লাইক কৰিব শেয়াৰ কৰিব আৰু ভিডিঅ'টো যদি আপোনালোকে প্ৰথমবাৰ চাই আছে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু তেনেহলে বলক দেৰি নকৰি আমি ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো আমৰ জুচ বনাবৰ কাৰণে ইয়াক মই প্ৰথমতে ধুনীয়া পকা এটা আম লৈ লৈছো আমটো প্ৰথমতে আমৰ ঠাৰি অংশটো কাটি লৈছো যিখন চাকুৰে মই ঠাৰি অংশটো কাটিছিলো যে সেই চাকুখনেৰো কাটিব গুছাব পাৰিলো হদিন কিন্তু সেইখনে কাটিলে ক'বাত ডাঠকে যায় ক'বাত পাতলকে যায় গতিকে মই এই আলু গুছোৱা পিলাৰখনেৰে কাটিছো চাকচোন কি ধুনীয়াকৈ একেটা জোখতে সমানকে বাকলিটো গুছাব পাৰিছো গতিকে মই এইখনে কাটিলে সুবিধা হয় গতিকে এইখনকে লৈ ললো মই আমটো গুছাবৰ কাৰণে আৰু এয়া চাওক আমটো এতিয়া গুছাই লওঁ এই আমটো গুছাই হৈছে আৰু এতিয়া মই আমটো ধুনীয়াকৈ পিচেছ কৰি ল'ম প্ৰথমতে ডাঙৰ ডাঙৰকৈ পিচ কৰি ল'ম এয়া চাওক ডাঙৰকৈ পিচ কৰি লৈছোঁ প্ৰথমতে তাৰপিছত আকৌ সৰু সৰুকৈ পিচ কৰি ল'ব লাগিব এয়া এইখিনিতে সৰু সৰুকৈ এয়া দেখিছেনে পিচ কৰি ল'লোঁ এতিয়া মই এটা মিক্সি জাৰ লৈ লৈছোঁ আৰু মিক্সি জাৰটোত মই এইটো জুচ বনোৱা হয় সেইটোতে মই আমৰ টুকুৰাখিনি দি দিলোঁ প্ৰথমতে তাৰপিছত এতিয়া ইয়াতে দিম গাখীৰ 2 গিলাচ দিম প্ৰথমতে এগিলাচ দি লৈছোঁ তাৰপিছত মই আনটো গিলাচো এয়া দেখিছেনে এইখিনিও দি দিছোঁ ইয়াতে গাখীৰ গিলাচ দিয়াৰ পিছত কেইটামান ড্ৰাই ফ্ৰুটছ কাটি থৈছিলোঁ বাদাম আৰু পিস্তা আছিলে গতিকে আপোনালোকৰ তাত যি ড্ৰাই ফ্ৰুটছ থাকে সেইখিনিকে তেনেকুৱাকৈ দিব পাৰিব মই এই বাদাম আৰু পিস্তাহে আছিলে গতিকে এইখিনিকে দি দিলোঁ ইয়াতে অলপমান আৰু চেনিটো জোখমতে দিছোঁ আপোনালোকৰ যদি আমটো বেছি টেঙা হয় নহয় তেনেহলে অকণমান চেনিটো সৰহকৈ দিব আৰু যদি মিঠা হয় তেনেহলে অলপ কমাই দিলেও হ'ব চেনিটো নিজৰ জোখমতে দি ল'ব চেনিৰ সলনি ইয়াত গুড়ো দি দিব পাৰে এয়া মিক্সিত ধুনীয়াকৈ পেষ্টটো বনাই ল'লোঁ জুচটো বনাই ল'লোঁ লৈ পেলাই আনিছোঁ চাওক পৰিৱেশনৰ সময়ে হৈ গ'ল তাৰপিছত এয়া 2টা গিলাচ লৈছোঁ এতিয়া 3 পিচকৈ আইচ কিউব দি দিছোঁ বৰফ দি দিছোঁ আৰু এতিয়া এয়া চাওক জুচখিনি ইয়াতে বাকি দিলোঁ এয়া জুচখিনি বাকি দিছোঁ ঠাণ্ডা একদম পৰিৱেশন কৰিছোঁ এয়া চাওক সৰু সৰু আমৰ টুকুৰা আছিলে গতিকে এয়া পিচ কাটা হৈ আছিলে আমখিনিও ইয়াতে দি দিছোঁ দেখিবলৈও ধুনীয়া লাগে আৰু খাবলৈও বহুত মজা লাগে আৰু এয়া বাদাম অলপমান যে আছিলে সেইখিনি ওপৰতে দি দিছোঁ চাওকচোন কিমান ধুনীয়া সুন্দৰ লাগিছে এয়া চাওক একদম আমাৰ আমৰ জুচ একদম ৰেডি হৈ গ'ল আৰু এনেকৈ আপোনালোকে খাব পাৰে যদি বেছি ঠাণ্ডা খাওঁ বুলি ভাবে তেনেহলে ফ্ৰিজত অলপ সময় থৈ পেলাই আপোনালোকে খাব পাৰে বহুতে ধুনীয়া লাগে আৰু বিশেষকৈ জুচটো যে ঠাণ্ডা বেছি ভাল লাগে গতিকে আপোনালোকে হয় বৰফ অলপ সৰহকৈ দি খাব নহলে ফ্ৰিজত অলপ সময় থোৱাৰ পিছত খাব এয়া চাওক আমাৰ আমৰ জুচ ৰেডি আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু দেখিছেনে মই কিমান সহজতে আমৰ জুচটো বনাব পাৰিলোঁ গতিকে আপোনালোকে এনেকৈ বনাব বুলি আশা কৰিলোঁ যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট লিখিবলৈ যদি এলাহ লাগে নহয় তেনেহলে প্লিজ মোৰ চেনেলটো লাইককে কৰি দিব আৰু চেনেলটো যদি আপুনি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু তেনেহলে আজিলৈ আহোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত ধন্যবাদ